ওম নম শি বাই আজিকালি মানুহে যিকোনো কামত যোৱাৰ আগতে ভগৱানক প্ৰাৰ্থনা কৰে বা ভগৱানক তাহাঁতে বন্তি জ্বলায় বা বহুতে নিজৰ ইম্পৰ্টেণ্ট কামত যায় আৰু বিজনেছৰ কামত যায় এক্সামত যায় বহুতখিনি কামতে যায় এতিয়া যদিহে আপুনি বিচাৰে যেন আপোনাৰ কামটো হাণ্ড্ৰেড এণ্ড ওৱান পাৰ্চেণ্ট যাতে সফল হৈ আহে তেনেহ'লে মই আজি আপোনাক এটা উপায় দিম আপুনি উপায়টো ভালকৈ এখন কাগজত পেন দি লিখি পেলাব আৰু আপোনালোকে নিজৰ জীৱনত কৰি চাওক উপায়টো আৰু তাৰ যিটো বেনিফিট হয় যিটো ৰিজাল্ট হয় সেইটো মোক ক'ব নাপাহৰিব গণেশ যিগৰাকী ভগৱান হৈছে গণেশ ভগৱান ৰেদ্ধি সিদ্ধি এগৰাকী গড হয় আৰু তেখেতৰ অনুমতি অবিহনে কোনো কাম সিদ্ধ নহয় আৰু যিকোনো কাম কৰাৰ আগতে বা যিকোনো মানে উত্থাপন কৰাৰ আগতে শ্ৰীগণেশৰ কামনা কৰা হয় সেইকাৰণে শ্ৰী গণেশ এগৰাকী এনেকুৱা ভগৱান হয় যি আপোনাৰ কামত সিদ্ধিদায়ক যিকোনো কামেই নহওক কিয় হৃদ কৰিব পৰা ক্ষমতা আছে সেইকাৰণে যদিহে আপোনালোকে ইম্পৰ্টেণ্ট কামত যায় ঘৰৰ পৰা ওলোৱাৰ পাছতে কামটো যেতিয়া য'ত কামটো হ'ব আপোনাৰ সেইখিনি গৈ নোপোৱা আগলৈকে আপোনালোকে যিমান পাৰে এটা মন্ত্ৰ দিছোঁ সেই মন্ত্ৰটো মাতিব জয় গণেশ কাৰ্ট কালিচ হয় জয় গণেশ কাৰ্ট কালিশ এই মন্ত্ৰটো আপোনালোকে যিমান পাৰে সিমান মাতিব এইটো বহুত ষ্ট্ৰং মন্ত্ৰ হয় যিমান মাতিব সিমানেই ৰিজাল্ট পাব চাব দেখিব যে আপুনি যিকোনো কামতে নাযাওক কেলৈ আপোনাৰ কামটো সিদ্ধ হৈহে আহিব মন্ত্ৰ মই আকৌ কৈছোঁ জয় গণেশ কাৰ্ত কালিছ হয় কুৱেশ্যন আছে কিবা এনকুৱাৰী আছে মোক সুধিব পাৰে আপোনালোকে আৰু কমেণ্ট বক্সত আপোনালোকে সুধিব পাৰে বা কল কৰিব পাৰে ছিক্স ডাবল জিৰ' টু এইট নাইন ফাইভ থ্ৰী ফাইভ ওৱান মিল আদি হৈছে এডৱিন এট দ্য ৰেট ছাৰ্ছ ষ্টপ ডট কম কল কৰক আৰু লাভ উঠাওক ধন্যবাদ